আজমলৰ বিৰুদ্ধে সৰব ধুবুৰীৰ নৈপৰীয়া জৰাফুকাৰ ৰাজনৈতিক পৰিত্যাগৰ অংগীকাৰ খহনীয়া আক্ৰান্তৰ সাংসদ মৌলানা বদৰুদ্দিন আজমলৰ বিৰুদ্ধে ক্ৰোভ নৈপৰীয়া ৰাইজৰ এইবাৰৰ নিৰ্বাচনত বিকল্প জনপ্ৰতিনিধিৰ কথা চিন্তা নৈপৰীয়াৰ মাদগাছাৰ সমষ্টিৰ মালিৰ আলগা গাঁও পঞ্চায়তৰ 10 নং ৱাৰ্ডটো ব্ৰহ্মপুত্ৰ নদীৰ গৰাখহনীয়াৰ কবলত পৰি ইতিমধ্যে বিধ্বস্ত হৈছে গৰাখহনীয়াৰ কবলত পৰি বহু লোকে মাটি ভেটি হেৰুৱাই সৰ্বশ্ৰান্ত হৈ পৰিছে দুৰ্ভগীয়া বহুকেইটা পৰিয়ালে এতিয়াও মালিৰ আলগা গাঁও পঞ্চায়তৰ 10 নং ৱাৰ্ডৰ নদীৰ পাৰতে এনেদৰে দিন কটাবলগীয়া হৈছে উল্লেখ্য যে মৌলানা বদৰুদ্দিন আজমলে একেৰাহে 15 বছৰ ধৰি প্ৰতিনিধিত্ব কৰি অহা ধুবুৰী লোকসভা সমষ্টিৰ মানকাছাৰৰ এই অঞ্চলসমূহত এতিয়ালৈকে সাংসদগৰাকীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন কৰি ভুক্তভোগী পৰিয়ালে সাংবাদিকৰ আগত মৌলানা বদৰুদ্দিনৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ প্ৰকাশ কৰে 24 মালিৰ আলগা 10 নং মেম্বাৰ ৱাৰ্ড হয় গাঁওখন ব্ৰহ্মপুত্ৰ গৰাখনত ব্ৰহ্মপুত্ৰ নদীত গৈছে চৰকাৰে কোনো ধৰণৰ মানে স্থায়ী প্ৰটেকশ্যনৰ ব্যৱস্থা কৰা নাই এতিয়ালৈকে কৰা নাই কিছুদিন আগতে এটা প্ৰটেকশ্যন দিছে মানে বেম্বো প্ৰটেকশ্যন দি এটা দিছে সেইটোতো মানে উইদাউট ইষ্টিমেটত কৰিছে সেইটো কাম ৰাইজে এটা কৈছিল সেইটো কৰা নাই মানে ইঞ্জিনিয়াৰ এটা আহিছিল হা তাৰ মানে হুমজিকিলি কামটো কৰি গৈছে কোনো মানে ইষ্টিমেট ছাৰা কামটো কৰিছে এইটো ঠাইখন বাংলি ছাৰ প্লেচাৰ পাৰ্থী হয় প্ৰায় 5-6 মাহমানৰ পৰা আমাৰ ইয়াত গৰাখনত ঘৰ দুৱাৰ ভাঙি গৈছে ভাঙি চোৱাত তাতে আছিলোঁ ইয়াত প্ৰায় 4 মাহ ধৰি আছোঁ কোনো ধৰণৰ উপায় নথকাৰ বাবে উপায়ন্তৰ হৈ ইয়াতে আছোঁ প্ৰশাসনৰ ফালৰ পৰা কোনো ধৰণৰ সহায় সহযোগিতা আমি পোৱা নাই আমাৰ সাংসদটো বদৰুদ্দিন আজমল হয় কোনো ধৰণৰ খোজ খবৰ লোৱা নাই কোনো ধৰণৰ পদক্ষেপ লোৱা নাই যিটো পদক্ষেপ লৈছে এইটো বোধ কৰি কেনেকৈ এইটো কামত নাহে সেইটো বিজেপি চৰকাৰে লৈছে নেকি ঠাইখনৰ নাম হ'ল আপোনাৰ এই মালিয়ালগা জিপিৰ সেইটো প্ৰাখনেতো আপোনাৰ 8-10 বছৰমান হ'ল চলি আছে কি কৰিব আপোনালোকেতো চাই আছে প্ৰত্যক্ষভাৱে আপোনালোকে নিজে আহি পেলাই চালে বহুত মানুহ আছে আপোনাৰ এই তীৰফল বা হয়তো চাপৰাৰ নিচিনা কিবা হেৰি হয় এই ছোট ছোট চট বিচাৰি পেলাই শুই আছে ইমান বৰষুণৰ দিনতো প্ৰশাসনৰতো ব্যৱস্থা নাই প্ৰশাসনক কি ক'ম আমি আৰু না প্ৰশাসন MLA আপোনাৰ MLA আমাৰ লোকেল MLA আছে তাৰপিছত আপোনাৰ MP আছে আপোনাৰ জিলা পৰিষদৰ চেয়াৰমেন আছে সেইবিলাকৰ খবৰ নাই আপুনি প্ৰশাসনক কৈ পেলাই তো লাভ নাই আমাৰ আমি MLA বনাইছোঁ আপোনাৰ MP বনাইছোঁ 15 বছৰৰ MP আপোনাৰ MDC চেয়াৰমেন জিলা পৰিষদৰ চেয়াৰমেন আছিলে সিহঁতক কোনো খা খবৰ লোৱা নাই হাতিঙিমাৰীৰ পৰা ৰমিঅ' মেহেদীৰ ৰিপৰ্ট মাই নিউজ এনি